নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰক আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ ৰঙালাও চপ। বলকচোন দেখাইছোঁ আপোনালোকক মই কেনেদৰেনো বনাইছোঁ। খাবলৈ বহুত ভাল লাগিলে। মই এতিয়া লৈছোঁ ৰঙালাও এডোখৰ এতিয়া মই পাতলা কৰি পিনি কাটি ল'ম। এয়া ৰঙালাওখিনি কাটি মেলি হৈ গ'ল। এতিয়া মই বাটি এটাতে লৈছোঁ বেচন অকণমান, বেচনত ঢালি লৈছোঁ নিমখ অকণমান। এতিয়া দি লৈছোঁ মই কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান, লগতে হালধি অকণমানো দি লৈছোঁ। এইখিনি মই এতিয়া চামুচেৰে মিহলাই লৈছোঁ। তাৰপিছত আকৌ পানী অকণ দি পিনি ভালদৰে মিহলাই ল'ম। এইখিনি মিহলাই পিনি হৈ গ'ল। মই এইখিনি একদম পানীয়াও কৰি পৰা নাই, বেছি ডাঠো কৰা নাই। মই গেছতে কেৰাহীখন পতাৰ পাছত কেৰাহীখন গৰম হোৱাৰ পাছতে তেল ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছত মই এইফালে ৰঙালাও এডোখৰ লৈছোঁ আৰু বেচনত ধুনীয়াকৈ মিহলাই লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই এনেদৰে ৰঙালাও কেইডোখৰ দি লৈছোঁ। মই ৰঙালাওখিনি দুটাই গেছটো একদম মিডিয়াম কৰি লৈছোঁ। এতিয়া মই হেতাখন দি ইলুটি কৰি দিছোঁ ৰঙালাওখিনি। এইখিনি হৈ গ'ল। মই এতিয়া প্লেট এখনতে নমাই লৈছোঁ। এনেদৰে গোটেইখিনি বনাই ল'লোঁ মই। এতিয়া মই ইয়াৰ ওপৰতে দি লৈছোঁ চাট মছলা অকণমান। এই ভিডিঅ'টো যদি ভাল পালে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।